নমস্কাৰ ষ্টুডেণ্টছ, তোমালোক সকলোকে মোৰ ক্লাছলৈ স্বাগতম জনাইছোঁ। আজি মই ক্লাছ নাইনৰ বিজ্ঞানৰ কলা লেচনটোৰ কেইটামান ইম্পৰ্টেণ্ট কুৱেশ্যন লৈ আহিছোঁ, যিকেইটা নাইনৰ ছমহীয়া আৰু বছৰীয়া পৰীক্ষাত অহাটো প্ৰায় নিশ্চিত। গতিকে তোমালোকে এই প্ৰশ্নকেইটা লিখি ল'বা, বহীত লিখি ল'বা, নহ'লেবা বহীত কিতাপত চিন্দি ল'বা। গতিকে প্ৰথম প্ৰশ্নটো আছে, কি কি উপাদানেৰে জাইলেম কলা গঠিত? এইটো বহুত ইম্পৰ্টেণ্ট প্ৰশ্ন, দুই নম্বৰ কাৰণে আহিব পাৰে। কি কি উপাদানেৰে জাইলেম কলা গঠিত আৰু ফ্লোয়েম কলাটো তোমালোকে চাবা কি কি উপাদানেৰে গঠিত। তাৰ দুই নম্বৰ প্ৰশ্নটো আছে, হৃদপেশী বিশেষত্ব কি? হৃদপেশী বিশেষত্ব কি? সেইটো উত্তৰ ইম্পৰ্টেণ্ট। যদি তোমালোকৰ উত্তৰখিনি লাগে মোক কমেণ্ট কৰিবা, মই তেতিয়া উত্তৰখিনি এটা ভিডিঅ' বনাই দিম। ধুনীয়াকৈ লিখি থোৱা আছে, যিখিনি উত্তৰ তোমালোকক লিখিলে মানে মুখস্থ কৰিবলৈ সহজ হ'ব আৰু পৰীক্ষাত লিখিলে নম্বৰ পাবা। হ'ল, এতিয়া মই প্ৰথমে প্ৰশ্নকেইটা দি লৈছোঁ। তাৰ তিনি নম্বৰ প্ৰশ্নটো আছে, উপাস্থি এবিধ কি কলা? সেইটো আহিব পাৰে, উপাস্থি এবিধ কি কলা। তাৰ চাৰি নম্বৰটো দিছোঁ মই, প্লাজমা কি আৰু প্লাজমাত থকা ৰক্তকোষবোৰ নাম লিখা, মানে প্লাজমাত থকা ৰক্তকোষবোৰৰ নাম লিখিবলৈ কৈছে। আৰু তিনি নম্বৰৰ কাৰণে আহিব পাৰে, অগ্ৰস্থ ভাজক কলা ক'ত পোৱা যায়? এইটো পাঁচ নম্বৰ প্ৰশ্ন, অগ্ৰস্থ ভাজক কলা ক'ত পোৱা যায়, এক নম্বৰৰ কাৰণে আহিব পাৰে। এইখিনি গোটেইখিনি আগৰ ছমহীয়া পৰীক্ষা হওক বা বছৰীয়া পৰীক্ষাত অহা দেখা পাইছোঁ, মানে আহিছে, গতিকে এতিয়াও আহিব, তোমালোকে এইখিনি চাবা, ইম্পৰ্টেণ্ট হয়। কোনবিধ কলাই নাৰিকলৰ বাকলিখন গঠন কৰে আৰু নাৰিকলৰ বাকলিত থকা ৰাসায়নিক পদাৰ্থবিধৰ নাম কি? সেইটো ছয় নম্বৰ প্ৰশ্ন, কোনবিধ কলাই নাৰিকলৰ বাকলিখন গঠন কৰে সুধিছে আৰু নাৰিকলৰ বাকলিত থকা ৰাসায়নিক পদাৰ্থবিধৰ নাম কি সুধিছে। সাত নম্বৰটো আছে, ঐচ্ছিক আৰু অনৈচ্ছিক পেশী কাক বোলে? প্ৰত্যেকৰে একোটাকৈ উদাহৰণ দিবলৈ কৈছে, ঐচ্ছিক আৰু অনৈচ্ছিক পেশী কাক বোলে সুধিছে আৰু একোটাকৈ উদাহৰণ তোমালোকে চাবা। তাৰপৰা স্নায়ুকলাসমূহৰ এটা কাম উল্লেখ কৰা বুলি কৈছে, স্নায়ুকলাসমূহৰ এটা কাম তোমালোকে মনত ৰাখিবা। একচন কি আৰু এটা আদৰ্শ স্নায়ুকোষৰ চিত্ৰ আঁকিবলৈ কৈছে, আদৰ্শ স্নায়ুকোষৰ চিত্ৰটো ইম্পৰ্টেণ্ট হয়, তোমালোকে স্নায়ুকোষৰ চিত্ৰটো আঁকি ভালকৈ মনত ৰখাই ল'বা, মানে তাত চিনাক্ত কৰিবলৈ দিব কোনটো কি হয়। তাৰপৰা পানীদেহ চলনৰ লগত জড়িত কলাসমূহৰ নাম কি? কোনবিধ কলা পানীদেহ চলনৰ লগত জড়িত সেইটো সুধিছে। তাৰপৰা চমুকৈ উত্তৰ দিয়া মই দুটা বাছি দিছোঁ তোমালোকক, আমাৰ মুখৰ ভিতৰৰ বেৰখন কি কলাৰে গঠিত আৰু উদ্ভিদত কি কলাৰে খাদ্য পৰিবহণ কৰে? এই বাৰটা প্ৰশ্ন মই তোমালোকক ইম্পৰ্টেণ্ট বাছি দিছোঁ, এইকেইটাৰ ভিতৰত কমন পৰিব। তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা, মই এনেকুৱা প্ৰত্যেকটো লেচনৰ ভিডিঅ' তোমালোকক বনাই দিম, ইম্পৰ্টেণ্ট প্ৰশ্ন বাছি দিম আৰু উত্তৰখিনিও দিম। তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি লগৰখিনিৰ লগত শ্বেয়াৰ কৰা যিমান পৰা। গতিকে তোমালোকে যদি আমাৰ হোৱাটছআপ গ্ৰুপটো জইন হ'ব বিচৰা, মোক ক্লাছ নাইনৰ হোৱাটছআপ গ্ৰুপটো ডেছক্ৰিপশ্যন বক্সত দি থোৱা আছে, তোমালোকে জইন হৈ ল'ব পৰা। গতিকে ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। জয় হিন্দ, জয় অসম।